ৰেলপথৰে পাৰ হৈছে এটা হাতীৰ জাক। ৰেলপথৰে এনেকৈ হাতী পাৰ হোৱাৰ ফলতে তীব্ৰ গতিত অহা ৰেলে মহতিয়াই নিয়ে বন্যহস্তি, যাৰ বাবে সংঘটিত হয় বনৰীয়া হাতীৰ শোকাবহ মৃত্যুৰ ঘটনা। কিন্তু এইবাৰ তেনে নঘটিল। এই দৃশ্য লোৱা হৈছে এখন ৰেলৰ পৰাই। ৰঙাপাৰা মিছামাৰী অভিমুখী ৰেলখন গৈ থকাৰ সময়ত বন্যহস্তিৰ জাকটো দেখা পাই ৰেলখনৰ চালকে ৰেলখন ৰখাই দিয়াত কঠোৰভাৱে দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে বন্যহস্তিৰ জাকটো। আজি কিছুদিন পূৰ্বে ৰেলপথ অতিক্ৰম কৰিবলৈ গৈ একেটা পথতেই এটা বন্যহস্তি ৰেলৰ খুন্দাত নিহত হৈছিল। কিন্তু এইবাৰ ৰেলখনৰ চালকগৰাকীয়ে বন্যহস্তিৰ জাকটো ৰেলপথ অতিক্ৰম কৰিব বিচৰা দেখা পাই ৰেলখন কিছু দূৰত্বত ৰখাই দিয়ে। বন্যহস্তিৰ জাকটো ৰেলপথ অতিক্ৰম কৰাৰ পাছত পুনৰ ৰেলখন মিছামাৰী অভিমুখে ৰাওনা হয়। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ৰেলপথেৰে পাৰ হৈছে এটা হাতীৰ জাক। ৰেলপথেৰে এনেকৈ হাতী পাৰ হোৱাৰ ফলতে তীব্ৰ গতিত অহা ৰেলে মহতিয়াই নিয়ে বন্যহস্তি, যাৰ বাবে সংঘটিত হয় বনৰীয়া হাতীৰ শোকাবহ মৃত্যুৰ ঘটনা। কিন্তু এইবাৰ তেনে নঘটিল। এই দৃশ্য লোৱা হৈছে এখন ৰেলৰ পৰাই। ৰঙাপাৰা মিছামাৰী অভিমুখী ৰেলখন গৈ থকাৰ সময়ত বন্যহস্তিৰ জাকটো দেখা পাই ৰেলখনৰ চালকে ৰেলখন ৰখাই দিয়াত কঠোৰভাৱে দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে বন্যহস্তিৰ জাকটো। আজি কিছুদিন পূৰ্বে ৰেলপথ অতিক্ৰম কৰিবলৈ গৈ একেটা পথতেই এটা বন্যহস্তি ৰেলৰ খুন্দাত নিহত হৈছিল। কিন্তু এইবাৰ ৰেলখনৰ চালকগৰাকীয়ে বন্যহস্তিৰ জাকটো ৰেলপথ অতিক্ৰম কৰিব বিচৰা দেখা পাই ৰেলখন কিছু দূৰত্বত ৰখাই দিয়ে। বন্যহস্তিৰ জাকটো ৰেলপথ অতিক্ৰম কৰাৰ পাছত পুনৰ ৰেলখন মিছামাৰী অভিমুখে ৰাওনা হয়। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ।